my loves, মই Gitanjali, Ayushman Bhavale আপোনালোকক স্বাগতম জনাইছো। আমাৰ শৰীৰত যেতিয়া আইৰণৰ অভাৱ হয় তেতিয়া এনিমিয়া নামৰ ৰোগ এটা দেখা দিয়ে। আৰু তেতিয়া আমি অভাৱ পুৰাবলে আইৰন সাপ্লিমেন্ট লওঁ, ট্যাবলেট লওঁ। কিন্তু অন্তত ইণ্ডিয়াত ট্ৰেডিশনালি আমি জনাটো খুবেই জৰুৰী যে যদি আমি আইৰণৰ কেৰাহীত খাদ্য বনাওঁ তেতিয়া অটোমেটিক্যালি আমাৰ খাদ্যৰ লগত আমাৰ শৰীৰে আইৰন পায়। আইৰণৰ অভাৱ খুবেই ক্ষতিকাৰক হয়, স্পেশালি মহিলাসকলৰ কাৰণে, কাৰণ মাহেকীয়াৰ সময়ত নাইবা প্ৰেগনেন্সিৰ সময়ত খুব কষ্টৰ সন্মুখীন হ'বলগীয়া হয়। সেই কাৰণে আইৰন আপোনালোকে মেইনটেইন ৰাখিব বডিত। আৰু আইৰণৰ অভাৱ হ'লে এনিমিয়া নামৰ ৰোগ এবিধে দেখা দিয়ে আৰু লগতে আমাৰ হিমোগ্লোবিন লেভেল কমি যায় বডিত। আৰু হিমোগ্লোবিনৰ অভাৱ হ'লে আমাৰ দেহত অক্সিজেনৰ যিটো মাত্ৰা আছে সেয়া কমি যায়। স্বাস্থ্যকৰ জীৱন এটা পোৱা খুব জটিল কাম নহয়। তাৰ কাৰণে আপোনালোক অকমান সিনসিয়াৰ হ'ব লাগিব আৰু লগতে এটা হেলদি ডায়েট মেইনটেইন কৰিব লাগিব আৰু মোৰ লগত যোগাসনা প্ৰেক্টিস কৰক। যদি ভিডিওটো ভাল লাগিছে তেতিয়াহলে লাইক, কমেন্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু এতিয়ালৈকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰক। আপোনালোকলৈ সুস্বাস্থ্য, শান্তি আৰু সমৃদ্ধি। Stay happy and stay healthy. Love you all.